সুপার স্যাটারডেত চারিখন রাজ্যত প্রধানমন্ত্রীর সূচী। পুয়া কাজিরঙা সাফারির পিছত ইটানগরত মোদীর জনসভা। অরুণাচল প্রদেশের রাজধানীর পরা ছখন রাজ্যর 55,600 কোটি টাকার প্রকল্পর মুকলি তথা আধারশিলা স্থাপন প্রধানমন্ত্রী নরেন্দ্র মোদী। পুয়া 5:45 কাজিরঙাত হাতি সাফারিরে সুপার স্যাটারডে আরম্ভ করা প্রধানমন্ত্রীয়ে 9:20 পানবাড়ির অস্থায়ী হেলিপেডর পরা ইটানগরলৈ উড়া মারিলে। চীন সীমান্তর ইটানগরত প্রধানমন্ত্রীয়ে সম্বোধন করিলে এখন বিশাল জনসভা। আজ অরুণাচল প্রদেশ কে 35,000 গরিব পরিবার কো আপনে পক্কে ঘর মিলে হ্যাঁ। অরুণাচল প্রদেশ আর ত্রিপুরা কে হাজারো পরিবারো কো নল কনেকশন মিলে হ্যাঁ। নর্থ ইস্ট কে অলগ অলগ রাজ্য মে কনেক্টিভিটি সে জুড়ে অনেক প্রজেক্ট কা শিলান্যাস और लोकार्पण हो रहा है। हमने जो काम 5 साल में किया, जितना धन 5 साल के लिए लगाया, इतना ही काम करने के लिए कांग्रेस को 20 साल लग जाते। नॉर्थ ईस्ट को ध्यान में रखते हुए हमारी सरकार ने विशेष तौर पर मिशन पाम ऑयल की शुरुआत की थी। আজ ইসি মিশন কে তহত পহলি অয়েল মিল কা লোকার্পণ হুয়া হ্যা। মিশন ভারত কো খাদ্য তেল কে মামলে মে এডিবল অয়েল ইসকে মামলে মে আত্মনির্ভর তো বনায়েগা হি, ইহাঁ কে কিসানো কি ভি আয় বড়েগি। আজ এয়ারপোর্ট শানদার সেবায় দে রা কি নেই দে রা হ্যাঁ। বতাইয়ে আগর মানে 2019 মে কিয়া না তো কুছ লোগোঁ কো লাগতা থা কি মোদী তো চুনাও কে লিয়ে কর রা হ্যায়। বতাইয়ে মানে চুনাও কে লিয়ে কিয়া থা কি আপকে লিয়ে কিয়া থা, অরুণাচল কে লিয়ে কিয়া থা নেই কিয়া থা। সময় কই ভি হো, বর্ষ কই ভি হো, মহিনা কই ভি হো, মেরা কাম सिर्फ और सिर्फ देशवासियों के लिए होता है, जनता जनार्दन के लिए होता है, आपके लिए होता है। ইটানগরৰ পৰাই অৰুণাচল প্ৰদেশৰ টাৱাং আৰু পশ্চিম কামেং জিলাৰ সীমাত অৱস্থিত চেলাৰ পাছত নিৰ্মাণ কৰা সুৰংগ মুকলি কৰিলে প্ৰধানমন্ত্ৰীয়ে। 825 কোটি টকা ব্যয়ৰে সাগৰৰ পৃষ্ঠাৰ পৰা 13,700 ফুট উচ্চতাত নিৰ্মাণ কৰা হৈছে চেলা সুৰংগ। 2019 চনৰ জানুৱাৰীত কাম আৰম্ভ কৰা সুৰংগটোৱে ডিৰাঙৰ পৰা টাৱাঙলৈ হ্ৰাস কৰিলে প্ৰায় 10 কিলোমিটাৰ দূৰত্ব। কৌশলগতভাৱে অতি গুৰুত্বপূৰ্ণ চেলাপাছৰ সুৰংগৰ লগতে অৰুণাচলত মোদীয়ে মুকলি কৰিলে 1,007 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা 1,099টা জল জীৱন আঁচনি। উদ্বোধন কৰিলে পি এম এ ৱাই আঁচনিৰ অধীনত নিৰ্মাণ কৰা 30,000 ঘৰ, পি এম জি এছ ৱাই আঁচনিৰ অধীনত নিৰ্মিত 20টা পথ, 12খন নৱনিৰ্মিত দলং, 2খন জিলা চিকিৎসালয় মুকলি কৰাৰ লগতে প্ৰধানমন্ত্ৰীয়ে উদ্বোধন কৰিলে 1খন সৈনিক বিদ্যালয়। ইটানগৰৰ পৰাই অৰুণাচল প্ৰদেশ, মণিপুৰ, মেঘালয়, নাগালেণ্ড, ছিক্কিম আৰু ত্ৰিপুৰাত নিৰ্মিত 55,600 কোটি টকাৰ একাংশ প্ৰকল্প মুকলিৰ লগতে স্থাপন কৰিলে আন একাংশ প্ৰকল্পৰ আধাৰশিলা। ইটানগৰত উন্নয়নৰ যাত্ৰা সামৰি অসম হৈ পশ্চিমবংগ আৰু উত্তৰ প্ৰদেশত প্ৰধানমন্ত্ৰীয়ে সামৰণি মাৰিলে ছুপাৰ ছেটাৰডেত 4খন ৰাজ্যৰ কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ये पूरे नॉर्थ ईस्ट के भाई बहन जहां बैठे हैं उनको भी मैं कहता हूं।